নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জি কে আছামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। অসমৰ সকলো ধৰণৰ আহি থকা এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। 1 নম্বৰ প্ৰশ্ন, অঘৰী আত্মাৰ কাহিনী গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, ছৈয়দ আব্দুল মালিক। 2 নম্বৰ প্ৰশ্ন, অলকানন্দা গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, নলিনীৱালা দেৱীয়ে। 3 নম্বৰ প্ৰশ্ন, অসমৰ জনজাতি গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, প্ৰমোদ চন্দ্ৰ ভট্টাচাৰ্য। 4 নম্বৰ প্ৰশ্ন, অসীমত যাৰ হেৰাল সীমা গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, কাঞ্চন বৰুৱা। 5 নম্বৰ প্ৰশ্ন, অসমৰ লোককা গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, যুগল দাস। 6 নম্বৰ প্ৰশ্ন, অসমীয়া ল'ৰাৰ মৃত্য গ্ৰন্থখন কোনে ৰচনা কৰিছিল? উত্তৰ, আনন্দৰাম ঢেকিয়াল ফুকনে। 7 নম্বৰ প্ৰশ্ন, আউনীআটী সত্ৰৰ বুৰঞ্জীখন কোনে লিখিছিল? উত্তৰ, তীৰ্থনাথ শৰ্মা। 8 নম্বৰ প্ৰশ্ন, আত্ম অনুসন্ধান গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, হোমেন বৰগোহাঁই। 9 নম্বৰ প্ৰশ্ন, আধুনিক অসমীয়া আৰু সাহিত্যৰ বুৰঞ্জী গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, ডিম্বেশ্বৰ নেওগে। 10 নম্বৰ প্ৰশ্ন, আনন্দৰাম ঢেকিয়াল ফুকনৰ জীৱনৰ চৰিত্ৰ গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, গুণাভিৰাম বৰুৱা। 11 নম্বৰ প্ৰশ্ন, আহুতি গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, অম্বিকাগিৰি ৰায়চৌধুৰীয়ে। 12 নম্বৰ প্ৰশ্ন, ইজৰাইল গ্ৰন্থখন কোনে লিখিছিল? উত্তৰ, হেম বৰুৱা। বন্ধু বান্ধৱীসকল, ধন্যবাদ।